নমস্কাৰ, মই শ্ৰী মোহিত বসুমতাৰী, কাৰ্যবাহী অভিযন্তা, গোসাইগাঁও, কোকৰাঝাৰ দক্ষিণ সংমণ্ডল, জলসিঞ্চন, গোসাইগাঁও। আমাৰ এই সংমণ্ডলৰ অধীনত মুঠ বিভিন্ন আঁচনিৰ দ্বাৰা সাজি ওলোৱা 77টা প্ৰকল্পৰে আমি মুঠ 12,575 কৃষিভূমিত অবিৰতভাৱে পানী দি থকা হৈছে। ইয়াৰ দ্বাৰা মুঠতে প্ৰায় 230টা গাঁৱৰ কৃষক ৰাইজ উপকৃত হৈছে। আৰু আমাৰ বাবে এটা ভাল খবৰ আছে, গোটেই সমস্ত এই ৰাইজৰ বাবে, এই অঞ্চলৰ মানে 2021-22 চনত অনুমোদিত PMKSY HKKP মানে অধীনত মুঠতে 12টা বটি জলসিঞ্চন আঁচনি নতুনকৈ পোৱা হৈছে। আৰু ইয়াৰ দ্বাৰা 3236 হেক্টৰ মাটিত নতুনকৈ আমি পানী দিব পাৰিম। আৰু এই প্ৰকল্পটো যেতিয়া আমি এতিয়া প্ৰায় আৰম্ভ হৈ আছে আৰু 2025 চনৰ ভিতৰত ই সম্পূৰ্ণ হ'ব বুলি আমি আশা ৰাখিছোঁ। ইয়াৰ দ্বাৰা আৰু বেছি কৃষক উপকৃত হ'ব বুলি মই আশা ৰাখিলোঁ। ধন্যবাদ। লংগা বৰ্তি জলসিঞ্চন আঁচনি পশ্চিম গোসাইগাঁও কোকৰাঝাৰ জলসিঞ্চন কাৰিকৰী বিভাগৰ এটি উল্লেখযোগ্য পানী যোগান আঁচনি। জলসিঞ্চন আঁচনিয়ে 1800 হেক্টৰ মাটিত পানী যোগান ধৰি আহিছে। এই লঙা ইৰিগেশ্যনত পানীটো পাই মই খেতিয়ক, মই ধান গাড়ী আছে, সেই ধানকে দুৰিয়াহে ভাল হৈ আছে। ধৰক সেই পানী দিয়া 8-9,000 বিঘাৰ খেতিয়ক কৰি আছে, ধানো ভাল হৈ আছে। বিঘা প্ৰতি 14-15 কেতিয়াবা 18 পাই ভালকে ধুনীয়া পানী পাই আছে। সৌৰশক্তি আৰু বৈদ্যুতিক পদ্ধতিৰে নিৰ্মিত হাইব্ৰিড অগভীৰ নলীদান আঁচনিৰ দ্বাৰা খেতি মাটিত পানী যোগান ধৰি বহুতো কৃষক বন্ধুক উপকৃত কৰা হৈছে। এই হাইব্ৰিড অগভীৰ নলীদান আঁচনিয়ে বিশেষকৈ 4 হেক্টৰ মাটিত পানী যোগান ধৰে। মানে এই স্কিমটো পাই ৰাইজে খুব সুখী হৈছে। মানে স্কিমটো দি স্কিমত পানী দি ৰাইজে যথেষ্ট খেতি কৰিব পাৰিছে আৰু ৰাইজে খুব ভাল পাইছে। আৰু ইয়াতে ৰাইজে 40 বিঘামান মাটি আছে, ৰাইজে খেতি কৰিছে। এয়া আলেংবাৰী বৰ্তি জলসিঞ্চন আঁচনি। জৰাকীয়া বুঢ়ীদং নদীত স্থাপন কৰা আলেংবাৰী বৰ্তি জলসিঞ্চন আঁচনিয়ে প্ৰায় 200 হেক্টৰ খেতি মাটিত পানী যোগান ধৰি আহিছে। এলেংবাড়ি গাঁৱত থাকে যে সুচকেপ আগতে আছে, ওই সুচকেপ থাকে আমরা 2টা খেনেল আছে, ওই 2টা খেনেল মধ্যে আমরা 700-800 বিঘা কি মাটি আছে। এই মাটি থাকে আমরা সব ধানের কিবা খেতি করে 140 হাল গরু হাল দিয়া আমরা বা ট্রেক্টর দিয়া এটা মানে হালাইয়া আমরা সব মানে খেতি করে আর কি। এখানে
ভূত মানুষগুলা মানে কিবা হইয়া থাকছে মানে ভাল মতন মানে কি ধান পাই আরামসে খাবার পাই যত মানে আরামসে এলে মারে গাঁওটা মানে পুরো সুন্দর আর কি আর ওই জায়গার একটা ডোঙর আছে দুই নাম্বার খেনেল ওই দুই নাম্বার খেনেল মধ্যে এইখানে তিনশো বিঘা আছে গুঁয়া নদীর সামনে আর কি এইটাও মানে তিনশো বিঘা থাকে মানে যত আছে যে উমানগর আছে আর এক মাখা আন্তিহারা আছে ওই সুইচ গেট পানি তো সব খায় আর কি মুসলিম হিন্দু যত আছে খায় পানী যোগান ধৰি খেতিয়কসকলক সহায় কৰি আহিছে আমাৰ এই আমলাইগুড়ি গেট তারপরে আমার এই খুচরাগুড়ি আউসুগুড়ি গেট এই আমার এই গেট দিয়ে খেতি করি আছে মোটামুটি খেতিটা গাড়া হয়েছে আর কি ফানেও মানে ফাইয়ে আছে আট নশো বিঘা মান এনেকুৱা হব আর কি মাটি আট নশো বিঘা ইয়ার উপরও আছে তারপর এইটো কোনো ক্ষতি হওয়া নাই পানি তো ফানি টাইমত ফানি ফাইয়ে আছে আমার এটাই জলসিঞ্চন আঁচনি পশ্চিম গোসাঁইগাঁও কোকৰাঝাৰ জলসিঞ্চন কাৰিকৰী বিভাগৰ ইউ এটা উল্লেখযোগ্য পানী যোগান আঁচনি কৃষিভূমিত পানী যোগান ধৰাৰ ব্যৱস্থা কৰা হৈছে মই তামাডিংডিঙা কেনেলৰ সাধাৰণ সম্পাদক আমাৰ এইখন কেনেলৰ পানীয়ে আমাৰ বল্লামগুৰি পক্ষীগুৰি হাৰাফুটা পদ্মবিল চাহাজুৰি ৰাঙাগাঁও এনেকৈ দশ পোন্ধৰখন গাঁৱৰ মানুহে সুখী হৈছে পানী পাই আমি এইখিনি পানী দি খেতি কৰি থাকোঁ আমাৰ সকলো ৰাইজ এইখিনিৰ কাৰণে সুখী আমি মাজত এবাৰ এইটো কেনেলৰ হেৰি ভাঙি গৈছিল তাৰ কাৰণে আমি দুই বছৰ খেতি কৰিব পৰা নাছিলোঁ এই দুই বছৰ আমাৰ মানুহখিনি একদম অভাৱ অনাটনত পৰি গৈছিল কিন্তু এতিয়া আমাৰ এইখন পানীয়ে খেতি কৰি ৰথ হ'লেও আমি পানী পাওঁ বৰষুণ হ'লেও আমি পানী পাওঁ আমাৰ যিমান ৰাইজ আছে আমি সকলোৱে এইখন কেনেলৰ পৰা সুখী হৈ আছোঁ মোটামুটি চাৰি হাজাৰ পাঁচ হাজাৰ বিঘা খেতিত এই পানী গৈ আছে বুঢ়ী নদীত স্থাপন কৰা আঠাইবাৰী বৰ্তি জলসিঞ্চন আঁচনিও এটা খুব সুন্দৰ জলসিঞ্চন আঁচনি এই জলসিঞ্চন আঁচনিৰ দ্বাৰা প্ৰায় দুশ পঞ্চাছ হেক্টৰ কৃষিভূমিত পানী যোগান ধৰাৰ ব্যৱস্থা কৰা হৈছে অন্তাইবাৰী যি জলসিঞ্চন আঁচনিখিনি যোৱা দুই হাজাৰ দহ চনৰ পৰা আমি পাইছোঁ আৰু আজিলৈকে আমি দহ বাৰ বছৰ ধৰি আমি এইটো জলসিঞ্চনৰ এই কিবা দি আমি খেতি বাতি কৰি আছোঁ বিশেষকৈ আমাৰ এই অন্তাইবাৰী এৰিয়াত আমাৰ বহুকেইজন গাঁও আছে যেনিবা আমি চিঞ্চলিবাৰী আৰু আটিয়াবাৰী আৰু এইফালে
ডক্টর বস্তি শিশুগুতু কুকুরগুতু এই আপ টু হেল্থ ব্রিজলৈকে আমার এই পানি পাই আছে। এই জলসিঞ্চন মাধ্যমে আমি উপকৃত হয়েছে। বিশেষ আমার ইয়াতে 1000 বিঘামান মানুষবিলাকে যেতিয়া আমি খেতি করো তেতিয়া আমি ঠিক খেতি করার সময়তে আমি পানি অভাব আছিল, কিন্তু এইটো আঁচনি হওয়ার পিছন আমি সময়মতে আমি খেতি করব পাৰিছোঁ। যেতিয়া আমি পানি দরকার হয় তেতিয়া আমি পানি আমি পাইছো, আর যেতিয়া পানি অদরকারী হয় তেতিয়া আমি পানি এৰি দিবলৈ সক্ষম হৈছো। ঠিক তেনেকৈ আমি এতিয়ালৈকে আমি বছৰত দুইবাৰকৈ আমি খেতি কৰি আমাৰ এই এৰিয়াৰ মানুহবিলাকে সফলতা অর্জন কৰিছে।